এই মুহূর্তত নিউজ 18 অসম নর্থ ইষ্টৰ দৰ্শকসকলক দুর্গা পূজাৰ শুভেচ্ছা জনাইছো আৰু আজি যেতিয়া সপ্তমী পূজা কাল ৰাতি হিচাপে জনা যায় আৰু এই মুহূর্তত মই উপস্থিত আছো অসমীয়া সিনেমা জগতৰ যিগৰাকী এক্ৰণী অকলহৰিয়া কৈ পূজাখন পাতি আহিছে তেওঁ হৈছে বৰষা ৰাণী বিষয় আৰু তেখেতৰ বাসগৃহ অনুষ্ঠিত হোৱা পূজা ভাগত আছো আৰু সতীৰ্থ অঞ্জনে দেখুৱাইছে পূজা ভাগৰ লগতে স্বামী পত্নী গীতৰ পূজা ভাগ কৰিছে ইয়াতে দুগৰাকী বামুণে অহৰহ নিশে তেখেতসকলে কামখিনি বা মন্ত্ৰস্বৰ কৰি গৈছে আৰু বৰষা ৰাণী বিষয়া আছে আমি তেখেতৰ পৰাও কিছু কথা জানিবলৈ চেষ্টা কৰিম প্ৰথমতে দুৰ্গা পূজাৰ শুভেচ্ছা ধন্যবাদ আপোনালোকলৈও থাকিলে আৰু নিউজ 18 ৰ তৰফৰ পৰা সমূহ অসমবাসীলৈ শাৰদীয় দুৰ্গোৎসৱৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। কিদৰে আয়োজন কৰা হৈছে গোটেই পূজাখিনি? এইবাৰ আমাৰ 98 বছৰ অতিক্ৰম কৰা হৈছে আৰু দেৱীৰ আপোনালোক সকলোৱে ইতিমধ্যে গম পাইছেই প্ৰতি বছৰে কোৱাই হয় যে দেৱীৰ সাজ পোছাক চুলি অস্ত্ৰ সকলোখিনি কলিকতাৰ পৰা আহে কলিকতা কুমাৰতলীৰ পৰা সেয়ে একদম মোৰ ককা স্বৰ্গীয় ক্ষীৰোদাকান্ত বিষয়াৰ দিনৰ পৰাই এতিয়া অমৰ ঘোষ বুলি এজনে তেতিয়া কৰিছিলে এতিয়া তেওঁ অসুস্থ গতিকে পুত্ৰ কৌশিক ঘোষ তেখেতে গোটেইখিনি তৈয়াৰ কৰি পঠিয়ায় নিজেও আহে কিন্তু এইবাৰ তেখেত লণ্ডন গৈছে লণ্ডনত গৈছে মাৰ সাজ পোছাক লৈ পেলাই তাৰে পূজা এভাগলৈ এইবাৰ মোৰ পিতৃ মা সকলোৱে গৈ আনি ইয়াতেই হেৰি কৰোৱা হৈছে আৰু আশা মানে আমাৰতো এতিয়া ধৰক এইটো এটা পৰম্পৰাগত এতিয়া আমাৰ ঘৰত এখন পূজা আমি থাকোঁ নাথাকোঁ মাৰ ওচৰত এয়াই প্ৰাৰ্থনা যাতে এই পূজাভাগ এনেকৈ চলি থাকক তাৰপিছত ৰাইজ আহিছে ভক্তগণ আহিছে কিন্তু আমাৰ পূজাভাগলৈ খুব পুৰণি মানুহখিনি আহে গুৱাহাটীৰ একেবাৰে পুৰণি মানুহখিনি যিয়ে একদম সৰুৰে পৰা এই পূজাভাগ দেখি আহিছে বা আগৰে পৰা দেখি আহিছে প্ৰত্যেকৰে এই পূজাভাগক লৈ পেলাই সাংঘাতিক বিশ্বাস ভক্তি আছিলে বৰষা ৰাণী বিষয়ৰ মন্তব্য উল্লেখ কৰিছে যে 98 ভকত ভৰি দিছে আৰু সমান্তৰালভাৱে এইসমূহ যিসকল লোক আছে সকলো লোকে ওলাই আহিছে আৰু ইয়াতে পূজা ভাগত ব্যস্ত হৈ পৰা পৰিলক্ষিত হৈছে আৰু এইসকল আয়তীয় হৈতো আহিছে তেখেতসকলে ইয়াতে নাম প্ৰসংগ কৰিব আৰু দুটা বছৰৰ পিছত এই পূজাখনে কিন্তু শতবৰ্ষ গৰকিব আৰু শতবৰ্ষ গৰকাৰ প্ৰাক্ষণত এয়া 100 বছৰ প্ৰাক্ষণ 98তমত আৰু এনেদৰে দুগৰাকী পুৰোহিতৰ মন্ত্ৰস্বৰে মন্ত্ৰস্বৰিত হৈছে আৰু এই যিটো প্ৰতিমা পুনৰ সতীৰ্থ অঞ্জনে দেখুৱাব এই প্ৰতিমাটো যদি চোৱা যায় কলিকতাৰ পৰা অনা হৈছে তেখেতসকলে উল্লেখ কৰিছে যে কলিকতাৰ এগৰাকী বিশেষ বনোৱাৰ হাতে তেখেতসকলে কমাৰ হাতে বনোৱাই আৰু সেইখিনি ইয়াতে অনা হৈছে আৰু এইবাৰ যিগৰাকী কমাৰ আছিলে সেইগৰাকী যদি চোৱা যায় তেখেতে এইবাৰ লণ্ডনত গৈছে তাৰপিছত এনেদৰে পূজা ভাগ চলিছে আৰু পুৰোহিত দুগৰাকী ব্যস্ত হৈ আছে আৰু অন্যান্য যিসকল লোক আছে তেখেতসকলৰ পৰা জানিবলৈ চেষ্টা কৰিম প্ৰত্যেকবাৰে সেনে হয় সদায় আহোঁ এভৰি ইয়েৰ আহোঁ সেইকাৰণে এইবাৰো আহিছোঁ কেনেকুৱা লাগিছে খুব ভাল লাগিছে খুব ভাল লাগিছে মই শিল্পপুখুৰী হয় মই খাৰগুলিৰ পৰা আহিছোঁ প্ৰত্যেকবাৰে আহোঁ ওচৰতে হয় যিহেতু আৰু বহু লোক আছে তেখেতসকলৰ এতিয়া কিছু কথা জানিবলৈ চেষ্টা কৰিম আপোনালোক হয়তো নামতেই চাগে সম্ভৱতঃ ক'ৰ পৰা আহিছে আমি গোপালনগৰৰ পৰা আহিছোঁ নুন মাটি গোপালনগৰ কৰিলে নে কৰিব নাই এতিয়া কৰিমেই আহিছোঁ প্ৰত্যেকবাৰে আহে নেকি আগতে পৰা আহিছোঁ আৰু আজি আহিছোঁ এয়া আছিলে আয়তীসকল দেশসকলে গোপালনগৰৰ পৰা আহিছে আৰু এনেদৰে এতিয়া পূজাস্থলী উদ্ভাসিত হৈছে আৰু সমান্তৰালভাৱে 98 সংখ্যক তেখেতসকলে উদযাপন কৰিছে।